welcome back to my another video. Swagatam janaisu apnalok hokoloke mor onyo edi video loi. So life track কিছুমান চেঞ্জ হবলে গৈ আছে আজি যাও আমি বজাৰ কৰিবলে যেহেতু এতিয়া বেলেগ এটকা জেগালে যাম লাহে লাহে গম পাই থাকিব আপডেটস বিলাক আৰু বজাৰ কৰি মেলি আহোগে মোৰ অলৰেডি পাৰ্সেলটো আহিছে পাৰ্পলৰ বস্তু আহিলে মই একদম দিল খুশ তো বলক আজি আমি দিনটো কেনেদৰে পাৰ কৰো আমাৰ এই ভিডিওটো আৰম্ভ কৰো আমি বিশালৰ পৰা এতিয়া ভিটোত আছো ভিটোত এবিলাক কিবা কিবি বস্তু চাইছে পছন্দ হৈছে নহৈছে তাৰ মাজতে বজাৰ কৰি আছো So guys, আমি jorhatৰ পৰা বজাৰ কৰি মেলি আহি পালোহি ignore my background and আৰু এটা বস্তু মোৰ আজি আহি গল মোৰ পাৰ্সেলটো পাৰ্পলৰ যেটো বস্তু পালে মই সদায় হ্যাপি হৈ যাও তেনতেন এতিয়া মই ওপেনিং কৰো বলক পাৰ্সেলটোত কি আছে আপোনালোকক অকনমান কৈ যাও মোৰ লগৰ কিছুমান আছে নহয় কি ঘহিলে ভাল কি ঘহিলে বেয়া হৈ থাকে নহয় চাই যাবনি দেই ভালকে বলক তেনতে পাৰ্সেলটো খুলি লওঁ ৰব দেই এটা তোমাৰ কাজলদাৰ এটো ফ্ৰী কে দিছে দেই এটোটা বস্তু ফ্ৰী কে দিছে অফাৰত আছিলে ও থ্যাংক গড ফাইনালি মই বস্তুটো নাপাম বুলি ভাবিছিলো হাইড্ৰবুজ জেলটো এটো পালো দেই তাৰ পিছত এটো হৈছে সানস্ক্রিন ইকুৱেলজিকাৰ হয় ৰেডিয়েন্স প্লাস সানস্ক্রিন এটো মই ইউজ কৰি মানে মই কবিতা ইউজ কৰিবলৈ কৈছে সো এবাৰ ইউজ কৰিম আৰু এটো হেয়াৰছৰ কাৰণে হৈছে সো ৰাইস মই বস্তুখিনি সব আনপেক কৰি ললো এতিয়া বস্তুখিনি অলপ দেখাই দিও আপোনালোকক কি আনিছো সানস্ক্রিন এটো মোক ফ্ৰী কে দিছে এটো হৈছে ডিটনৰ গুড ভাইবছৰ ফেস ওয়াশ আৰু এটো হৈছে সানস্ক্রিনে সাগেদে এটো ফ্ৰী কে দিছে কুপটান ডে ক্ৰীম হয় এটো ডিটন গ্লো ৰ'দত লগাব পাৰি আৰু এটো সবতছে মোৰ একদম ফেভাৰিট সবতছে একদম ধুনিয়া বস্তুটো ওয়াটাৰ জেল হেৰি নিউট্ৰিজনৰ ওয়াটাৰ জেল এটো আৰু এইগিটা হৈছে ইউজ কৰি পোৱা নাই কন্ডিশনাৰ এণ্ড সেৰাম প্লাস হেয়াৰ ফল কন্ট্ৰোল ফ্ৰী শ্যাম্পু এটা এবাৰ ইউজ কৰিম ভাল বুলি কৈছে মানুহে আৰু ইউজ কৰি চাম তাৰপৰা আৰু এটো ফিয়ামা এটো হৈছে বডি ওয়াশ আপোনালোকে সাবুন ইউজ কৰে মই যেন বডি ওয়াশ ইউজ কৰো আৰু এডাল হৈছে আইলাইনাৰ এবাৰ পেন্সিল পেন টাইপৰ আনিছো পেন্সিল টাইপ আইলাইনাৰ তাৰ পিছত এডাল হৈছে মাকাশ্ৰীক লাগিছিলে কাজল গুড ভাইবছ ইন্টেন্স ব্ল্যাক হাইড্ৰো গোল্ড এডাল ভাল যেটো সেট লা হেতু নিজৰ ওপৰত কথা এনেকে উলিয়াই প্লানি বলে এটু লও নিজৰ ওপৰত কথা মই দুটামান শেড আপোনালোকক দেখাই দিছো ৰব দেই ইমানটো হয় ও পিগমেন্টটো ভাল হয় ধুনিয়া পিগমেন্টেশন ভাল লাগিছে এটা এটু এই তিনটা কালাৰে মই লগাই দেখাইছো তিনটা কালাৰ ভালে লাগিছে একদম স্মুথ আছে পুৰা বাকি কিটা নলিয়াও কেটা সেট আহিছে এটা দুটা তিনটা চাৰিটা পাঁচটা সেট আহিছে মজা আৰু দুটামান বস্তু অৱশ্যে আনিব থাকিলে হেইটা আৰু পিছত লম আৰু আছে বাৰু এতিয়া कहने के लिए बहुत कुछ था गाइस नेक्स्ट व्लॉग में मिलते हैं फिर आप लोगों को
आज के लिए बस इतना ही। बाय बाय, सी यू।